এই ফার্ম টু ফুড নামৰ যিটো এন জি অ' কংগ্ৰেছৰ নেতা গৌৰৱ গগৈ দ্বাৰা জন্মদান কৰা এই ফার্ম টু ফুডৰ যদি প্ৰকৃততে গৌৰৱ গগৈ ডাঙৰীয়া আৰু তেওঁৰ সহযোগীসকলৰ সঁচা অৰ্থত মন আছিলে ৰাইজৰ সেৱা কৰা, তেওঁলোকে কিনি দিব পাৰিলেহেঁতেন ভাৰতীয় উৎপাদিত বা নিৰ্মিত এটি অক্সিজেন কনচেনট্ৰেটৰ, কিন্তু আৰু তেওঁলোকে ৰিচিপ্ট দিব পাৰিব লাগিছিলে। আমি মই এইটো সৎমনেৰে দিছোঁ আৰু মোৰ নাম ইয়াত লিখা আছে আৰু কিমান টকা দিছোঁ এইটো লিখা আছে। এটা 42,500 পৰিছে, দুটা সৰ্বমুঠ 85,000। এই টকা দৰমা টকাৰ পৰাও দিব পাৰে, এই টকা দুই এজন বন্ধুৰ পৰাও দিব পাৰে। মই ইয়াত 60,000 দিছোঁ, মোৰ তিনিজন বন্ধুৱে অলপ অলপকৈ টকা মোক যোগ দি পেলাই এই অক্সিজেন কনচেনট্ৰেটৰটো গুৱাহাটীৰ পৰা কালি কিনি আনিছোঁ। যদি ইচ্ছা কৰে তেওঁলোকে কিনি আনি পেলাই দিব পাৰিলেহেঁতেন। আটাইকৈ ভাৰতীয় লোক হিচাপে ভাৰতীয় নিৰ্মিত এটি মানে এটি প্ৰডাক্ট বা এটা মেচিন দিব পাৰিলেহেঁতেন অক্সিজেন কনচেনট্ৰেটৰ। সেয়া নিদি মানে এইটো কোন পথৰ পৰা প্ৰৱেশ কৰিলে, এই কথাবোৰ আহিব লাগে পোহৰলৈ। আৰু কেলেই এইটো মানে বাহিৰৰ পৰা কোন গোপন পথেৰে আহি পেলাই কংগ্ৰেছক দিলে যে কংগ্ৰেছে এইটো এনেধৰণে ইয়াত প্ৰদান কৰিব পাৰিছে, আৰু টকা দি পেলাই কেলেই কিনা নাই? আৰু যদি টকা দি কিনা নাই মানে ফ্ৰীকৈ পাইছে, যদি ফ্ৰীকৈ পাইছে তাৰমানে চাইনাই তেওঁলোকক সহায় কৰি আছে, আৰু চাইনাক কেলেই সহায় কৰি আছে? ভাৰতীয় ইণ্ডাষ্ট্ৰীবোৰ বন্ধ হৈ যাওক, ভাৰতীয় ইণ্ডাষ্ট্ৰীবোৰ বন্ধ হৈ যাওক, ভাৰতৰ অৰ্থনীতি স্তব্ধ হৈ যাওক, এই কথাবোৰ লৈ পেলাই এটা ডাঙৰ ষড়যন্ত্ৰ চলিছে। কংগ্ৰেছ আৰু চাইনাই মিলি কৰিব বিচাৰিছে, ইয়াৰ ওপৰত এটা মানে তদন্ত হ'ব লাগে। নিশ্চিত সময়ত কংগ্ৰেছে যেতিয়া গম পালে যে মেচিনবোৰ তেওঁলোকে একো কাগজ পত্ৰ দিব নোৱাৰিলে আৰু পিছত গৈ একো কাগজ পত্ৰ আজি পৰ্যন্ত দিব নোৱাৰিলে, মেচিনৰ বিষয়ে যেতিয়া সম্পদ মেল কৰিম বুলি তেওঁলোকে অৱগত হৈ তেওঁলোকে ৰাজহুৱা সভা কৰিছে। এই ৰাজহুৱা সভাত ৰাইজৰ দলৰ প্ৰতিনিধি উপস্থিত আছে। আমি এইটো ক'ব বিচাৰিছোঁ, আজি ৰাইজৰ দলৰ নেতা অখিল গগৈ হয়তো এটা চাইনাৰ পৰা বা চাইনিজ কোনোবা সংস্থাৰ পৰা তেওঁলোকেও ফাইনেন্স পাই আছে বা টকা পাই আছে বুলি আমি ধাৰণা কৰিব পাৰিছোঁ। আৰু সেইটো লৈ পেলাই এটা এনকোৱাৰী হ'ব লাগে ভালধৰণে। আৰু যেনে এনে চাইনাজ চাইনাত বনোৱা একো প্ৰডাক্ট ইয়াত আহিব নোৱাৰে, ভাৰতবৰ্ষত আহিব নোৱাৰে, অসমত আহিব নোৱাৰে। আমাৰ অভিযন্তা, আমাৰ যিসকলে ষ্টাৰ্টআপ কৰিব লৈছে, এতিয়া নতুনকৈ ষ্টাৰ্টআপ কৰিবলৈ লৈছে, নতুনকৈ ব্যৱসায় কৰিব লৈছে, যোনে স্কিলৰ লগত জড়িত হৈ পেলাই আজি বিভিন্ন প্ৰশিক্ষণ লৈ পেলাই তেওঁলোকে আগবাঢ়িছে, ইয়াত বিভিন্ন ধৰণৰ তৃতীয় বৰ্গ চতুৰ্থ বৰ্গ এই কোম্পানীৰ ওপৰত কাম কৰি আছে, মিস্ত্ৰীৰ পৰা আদি কৰি যোগালীৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ কাৰ্পেণ্টাৰৰ পৰা আদি কৰি ৱায়াৰিঙৰ পৰা ইলেক্ট্ৰিচিয়ানৰ পৰা আদি কৰি তেওঁলোকৰ মানসিক যেন ভৱিষ্যতে মানসিক ভাৱটো তেওঁলোকে ভাঙি নপৰক আৰু তেওঁলোকে কোনো হতাশা পথ বাছি নলওক, এনে প্ৰডাক্ট আৰু সামগ্ৰী প্ৰৱেশ কৰিব নোৱাৰে সমাজ মূল্যৰ যোগেদি মাননীয় অসমৰ মুখ্যমন্ত্ৰী আৰু মাননীয় কেন্দ্ৰ চৰকাৰৰ গৃহমন্ত্ৰী মহোদয়ক বিশেষভাৱে এই প্ৰডাক্ট কেনেকৈ আমাৰ ইয়াত প্ৰৱেশ কৰি ইয়াৰ ওপৰত এনকোৱাৰী কৰিবলৈ আহ্বান জনাইছোঁ।